my dear friends, how are you? I am fine. Welcome back to my channel, Sihagogui. আজি মই মেডিকেল লৈ যাম। মেডিকেল মোৰ ছোৱালীজনী যে জিবাত গুটি মানে ডাঙৰকৈ গুটি এডোখৰ ওলাইছে বুলি কৈছিলোঁ। ইমান এনেকুৱা এই আগটোতে ওলাইছিলে, ইমান ডাঙৰকৈ ইমান ডোখৰমান ওলাইছিলে। মেডিকেলত ক'লে কাটিব লাগিব, ইয়াত দৰৱে ভাল কৰিব নোৱাৰে বুলি ক'লে। তাৰপিছত এই অৰুণাচলৰ আৰু অসমৰ গেটতে আছে মানে এটা নিজৰ ব্যক্তিগত হেৰি প্ৰাইভেট মেডিকেল এখন আছে মাৰুৱাৰী মানুহৰ। তালৈ গ'লোঁ, তালৈ গৈ পিনি দেখুৱালোঁ, তাতো ক'লে হেৰি কাটিব লাগিব বুলি। তাৰপিছত কিবা ভিটামিন এটা দিলে মানে ভাল হয়, এইটো অলপ সৰু হৈ থাকিলে ভাল হয়, এইটো ইমান ডাঙৰ হ'ল ই কেতিয়াও ই ভাল নহয় বুলি ক'লে। সেইকাৰণে তাৰপিছত ভাবিলোঁ কি হয়, কাটিম বাৰু কাটিম বুলিয়েই চিন্তা কৰিলোঁ, কিন্তু এই দৰৱটো দিয়কচোন বুলি জুই জফিষ্টিকে মই নিজে কিনি লৈ আহিলোঁ। তাৰপিছত কিনি লৈ আহি পিনি খোৱালোঁ, খোৱাৰ এসপ্তাহমানৰ পাছত একদম প্লেন হৈ গ'ল। সেইটো দৰৱ মই আকৌ এবাৰ খুৱাই দিওঁ বুলি আজি আনিবলৈ যাওঁ, দৰৱটো চাওকচোন। আৰু দৰৱটো আনিবৰ কাৰণে মই অলপ খুচুৰা পইচা মানে গোটাই ৰাখিছিলোঁ, আপোনালোকক সেই খুচুৰা পইচাখিনিও দেখাম কিমান ওলায়, পাছত হিচাপটো কৰি পিনি আপোনালোকক দেখাম খুচুৰা পইচা মই জমা ৰখাখিনি। এতিয়া দৰৱখিনি আনিবলৈ যাম, তাৰ দৰৱটো আপোনালোকক দেখাইছোঁ। আপোনালোকেও যদি ল'ৰা ছোৱালী বা নিজৰ তেনেকুৱা বেমাৰ হয় এই বস্তুটো খাবচোন, নিশ্চয় ভাল পাব চাগে। এইটো দৰৱটো বি কমপ্লেক্স উইথ ভিটামিন চি চিৰাপ, 36 টকা, মাত্ৰ 36 টকাত ভাল হৈ গৈছে। মানে বহুত লাকি আৰু, মই বহুত লাকি বুলি ভাবিছোঁ নিজকে, নহ'লে একদম ডিব্ৰুগড়ত গৈ পিনি জিভা কাটি কিবা কিবি কৰিবলগীয়া হ'ল হ'লে বহুত লাকি, ছোৱালীজনীও লাকি ময়ো লাকি। অসমীয়াত কথা এষাৰ আছে নহয়, ৰাখে হৰি মাৰে কোনে, মাৰে হৰি ৰাখে কোনে, এই ৰাখে হৰি মাৰে কোনে, ও নোৱাৰে মাৰিবলৈ। এইটোৱে বস্তুৱে ভাল কৰি দিলে, বহুত ভাল, এইটো বহুত ভাল, এইটো বহুত ভাল। এইখিনি ঘাংগামা ৰাতিপুৱা সাঁজটোলৈ জতাইছে এয়া, এইখিনি ঘাংগামা বুলি কওঁ আমি। এজনী মোৰ শ্ৰীমতী জাবলিমা বুলি হৈ আছে, গাহৰি দানা বনাই আছে, এফালে পাতি থৈছে। এইখিনি গাহৰি দানা অমিতা কচু মিক্স কৰি বনাই থকা হৈছে। এদিন যে কৈছিলোঁ মই হেৰি শাকৰ গুটি ছিটিয়াইছোঁ, মূলা লাই কিবা কিবি ছিটিয়াইছোঁ বুলি কৈছিলোঁ, সেই শাকৰ শাকখিনি কিমান ডাঙৰ হৈছে আপোনালোকক দেখাম। আৰু হেণ্ড ট্ৰেক্টৰ লগাই পিনি 300 টকা খৰচ কৰি পিনি হাল বোৱাইছিলোঁ আৰু 200 টকা শাকৰ গুটি ছিটিয়াইছিলোঁ, টোটেল 500 টকা খৰচ হৈছিলে। এতিয়া 500 টকা খৰচ কৰি পিনি, 500 টকা খৰচ কৰি পিনি পূৰা উদৰ পূৰাই খাম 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 খাম, একদম পিয়ৰ চব্জি খাম। এইফালে মূলা শাক আৰু এইফালে ফ্ৰেঞ্চবিন এয়া খুটি দি থৈছোঁ, এইফালে বেঙেনা, এইফালে ৰচুন, এয়া ৰচুন, এইফালে মূলা, সেইডোখৰ মূলা, এইফালে লাই, সেইডোখৰ দুডোখৰ লাই আছে। ইয়াত পালেং ওলকবি পুলি আছে, এইখিনি ওলকবি। এইফালে গাজৰ আছে, গাজৰ এডোখৰ, এইডোখৰ ওলকবি, এফালে লফা আৰু ওলকবি, এফালে পালেং আছে। এতিয়া ওলাই লওঁ বস্তু আনিবলৈ, খৰখেদাকৈ যাওঁ, ওলাওঁ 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 দেই, আপোনালোকে চাই থাকিব দেই। পইচাবিলাক 5 টকীয়া 10 টকীয়া এক্সট্ৰা এক্সট্ৰাকৈ বাচিছোঁ, কিমান কেইটকা ওলায় আৰু। অকল দৰৱটো আনিবলৈ নহয়, দৰৱটোতো সস্তা বাৰু, আগবাৰ আনিছিলোঁ, বেছি নহয় 30-35 টকামান হ'ব। তাৰপিছত সেই লগতে আৰু এক গুলি দুই চিগাৰ দৰৱটো আনিব যাম, আৰু দোকানত সৰু সুৰাকৈ মেডিকেলৰ বস্তু টেবলেট অলপ ৰাখোঁ, জ্বৰ চৰ্দি এইবিলাকৰ টেবলেট অলপ ৰাখোঁ, সেইখিনি আনিম। আৰু জেৰক্স পেপাৰ আনিব লাগে, ফটো পেপাৰ আনিব লাগে, এনে কিছুমান দুই এটা বস্তু আনিম আৰু, কিমান ওলাই হিচাপ কৰিছোঁ। এইটো ধৰিব পাৰিছেনে, 50 পইচা, এই পইচাটো লুকাই গৈছে বৰ্তমান, এইটো 50 পইচা এটা ওলালে। ভয়ংকৰ পথেৰে আমাৰ চপাখোৱা টাউনলৈ যাব লাগে। এইটো শ্বৰ্টকাট ৰাস্তা হয়, মেইন ৰাস্তাটো পকায় বাৰু, বহুত দূৰ হয়। এইটো শ্বৰ্টকাট ৰাস্তাটো মানে বহুত সুবিধাজনক, এফালে বহুত মানুহ অহা যোৱা কৰে, কিন্তু বহুত ভয়ংকৰ মানে ৰাস্তাটো দেই। গৈ আছোঁ আৰু এনেকৈ,